শিক্ষাৰ্থীসকল তোমালোকক মই মোৰ অনলাইন ক্লাছলৈ স্বাগতম জনাইছো মই তোমালোকৰ লগত দশম শ্ৰেণীৰ সমাজ বিজ্ঞান বিষয়ৰ অৰ্থনৈতিক খণ্ডৰ দ্বিতীয় অধ্যায় অৰ্থনৈতিক উন্নয়ন নামৰ অধ্যায়টি আলোচনা কৰি আছিলো ইতিমধ্যে মই তোমালোকৰ লগত দুটা অংশ আলোচনা কৰিলো আৰু আজি এই অধ্যায়টোৰ তৃতীয় অংশ তথা শেষ অংশ হ'ব আজি ভিডিঅ' ক্লাছটোত এই অধ্যায়টো সমাপ্ত কৰিব আৰু তোমালোকক মই এই অধ্যায়টোৰ বিষয়ে গুটিখিনি কথা সামৰি গুটিখিনি কথা কোৱা হ'ব বা আলোচনা কৰা হ'ব আৰু আজিৰ কথাত আমি কিহৰ বিষয়ে আলোচনা কৰিম চোৱা ভাৰতবৰ্ষৰ অৰ্থনৈতিক সংস্কাৰৰ বিষয়ে আৰু এই অৰ্থনৈতিক সংস্কাৰত তিনিটা কাৰ্যসূচী গ্ৰহণ কৰিবলগীয়া হৈছিল ভাৰতবৰ্ষৰ আৰু এই তিনিটা কাৰ্যসূচী আছিল উদাৰীকৰণ বা লিবাৰেলাইজেশ্যন ব্যক্তিগতকৰণ বা প্ৰাইভেটাইজেশ্যন গোলকীকৰণ বা বিশ্বায়ন বা গ্লোবেলাইজেশ্যন এই তিনিটা সংস্কাৰৰ বিষয়ে আজি মই তোমালোকৰ লগত বিশদভাৱে আলোচনা কৰিম আৰু এই ভিডিঅ' ক্লাছৰ অন্তত কিছু প্ৰশ্ন তোমালোকক মই দি দিম গতিকে ছাত্ৰ ছাত্ৰীসকল এই ভিডিঅ'টো তোমালোকে একেবাৰে শেষলৈকে চাই থাকিবা আহাচোন তেনেহলে আমি এই ক্লাছটো আৰম্ভ কৰো ক্লাছটো আৰম্ভ কৰিবলৈ যোৱাৰ আগতে এই অৰ্থনৈতিক সংস্কাৰসমূহৰ বিষয়ে আলোচনা কৰিবলৈ যোৱাৰ আগতে মই কিছু কথা পুনৰ আলোচনা কৰিবলৈ বিচাৰিছো ভাৰতবৰ্ষৰ অৰ্থনৈতিক পৰিকল্পনাৰ প্ৰথম ছোৱাত যি আশানুৰূপ উন্নয়নৰ হাৰ চিন্তা কৰা হৈছিল সেই ফল কিন্তু পোৱা নগল সেয়েহে দ্বিতীয় ছোৱাত তাৰ মানে 1990-91 চনৰ পৰা 2017 চনলৈ যি দ্বাদশ পঞ্চবাৰ্ষিক পৰিকল্পনা আছিল সেই পঞ্চবাৰ্ষিক পৰিকল্পনালৈকে এক গুৰুত্বপূৰ্ণ পৰিৱৰ্তন সাধন হ'ল আৰু এই গুৰুত্বপূৰ্ণ পৰিৱৰ্তন সাধন হোৱাৰ মূল কাৰণ তিনিটা আছিল এই কাৰণ কেইটা হৈছে সেই সময়ত মানে অৰ্থনৈতিক পৰিকল্পনাৰ প্ৰথম ছোৱাত চৰকাৰৰ নিয়ন্ত্ৰণ অধিক আছিল আৰু এই চৰকাৰী আয়তকৈ চৰকাৰী ব্যয়ৰ হাৰ বেছি হোৱাৰ বাবে বৃহৎ বিত্তীয় ঘাটিয়ে দেখা দিছিল ভাৰতবৰ্ষৰ অৰ্থনৈতিক ক্ষেত্ৰত ৰাজহুৱা খণ্ডৰ উদ্যোগসমূহত চৰকাৰৰ বিনিয়োগৰ পৰিমাণ বৃদ্ধি কৰা হৈছিল যদিও ভালেমান উদ্যোগে লোকচান ভৰিবলগীয়া হৈছিল তদুপৰি সীমিত উৎপাদনৰ ফলত মুদ্ৰাস্ফীতি সৃষ্টি হৈছিল আৰু সামগ্ৰীৰ নেৰানেপেৰা মূল্য বৃদ্ধিয়ে সমাজৰ দুৰ্বল শ্ৰেণীৰ লোকক বাৰুকৈয়ে জুৰুলা কৰিছিল তদুপৰি নিম্নগামী ভাৰতীয় অৰ্থনীতিলৈ বিদেশৰ মূলধন অহাটো কমি গৈছিল বিদেশৰ বিনিয়োগ কমি গৈছিল আৰু ইয়াৰ লগতে ভাৰতীয় মূলধনৰ বহিৰ্গমন ঘটিছিল ফলস্বৰূপে ভাৰতবৰ্ষৰ বৈদেশিক বাণিজ্যৰ ঘাটিৰ পৰিমাণ উদ্বেগজনক হৈ পৰিছিল এনেকুৱা এটা দুৰ্যোগপূৰ্ণ সময়ত বিশ্ব বেংকেও ভাৰতীয় অৰ্থনীতিৰ গাঁথনিমূলক পৰিৱৰ্তন হ'ব লাগে বুলি পৰামৰ্শ আগবঢ়ালে আৰু তেনেকুৱা এটা পটভূমিতেই সেই সময়ৰ পি.ভি. নৰসিংহ ৰাও নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰে অৰ্থনৈতিক সংস্কাৰ কাৰ্যসূচী প্ৰৱৰ্তন কৰি কিছু পৰিৱৰ্তন সাধন কৰিলে আৰু এই অৰ্থনৈতিক সংস্কাৰ কাৰ্যসূচীৰ জৰিয়তে উদাৰীকৰণ বা লিবাৰেলাইজেশ্যন ব্যক্তিগতকৰণ বা প্ৰাইভেটাইজেশ্যন আৰু গোলকীকৰণ বা বিশ্বায়ন বা গ্লোবেলাইজেশ্যনৰ কাৰ্যসূচী উদগনি যোগাইছিল এতিয়া শিক্ষাৰ্থীসকল কি এই উদাৰীকৰণ কি এই প্ৰাইভেটাইজেশ্যন বা ব্যক্তিগতকৰণ আৰু কি এই গোলকীকৰণ এই তিনিওটা ধাৰণাৰ বিষয়ে এই তিনিওটা সংস্কাৰৰ বিষয়ে তোমালোকৰ লগত কিছু কথা বিশদভাৱে আলোচনা কৰিবলৈ ওলাইছো উদাৰীকৰণ কি উদাৰীকৰণ হৈছে দেশৰ আৰ্থিক ব্যৱস্থাৰ ওপৰত ৰাষ্ট্ৰৰ যি নিয়ন্ত্ৰণ সেই নিয়ন্ত্ৰণৰ শিথিলকৰণ নীতিয়েই হৈছে উদাৰীকৰণ উদাৰীকৰণ নীতিৰ অধীনত কেইবাটাও সংস্কাৰ সাধন কৰা হ'ল এই সংস্কাৰসমূহ হৈছে
প্ৰথম হৈছে ঔদ্যোগিক খণ্ডৰ ওপৰত থকা অনুজ্ঞাপত্ৰ নীতিৰ শিথিলতা। সেই সময়ত দেশত উদ্যোগ স্থাপন কৰিবলৈ হলে যি অনুজ্ঞাপত্ৰৰ প্ৰয়োজন হৈছিল, সেই অনুজ্ঞাপত্ৰ লাভ কৰিবলৈ কঠোৰ কিছুমান নীতি নিয়মৰ মাজেৰে যাবলগীয়া হৈছিল। আৰু সেই কঠোৰ নীতি নিয়ম থকাৰ বাবে উদ্যোগ খণ্ডত পিছ পৰি আছিল ভাৰতবৰ্ষ। আৰু সেই অনুজ্ঞাপত্ৰ নীতিত শিথিলতা আনি উদাৰীকৰণ সংস্কাৰ সাধন কৰা হ'ল। দেশত উদ্যোগ স্থাপনৰ ক্ষেত্ৰত থকা অনুজ্ঞাপত্ৰ গ্ৰহণ কৰাৰ যি কঠোৰ নীতি আছিল, সেইবোৰ শিথিল বা সহজ কৰা হৈছিল প্ৰথমতে। তাৰ পিছত উদাৰীকৰণ নীতি গ্ৰহণ কৰাৰ পিছৰে পৰা সুৰা, চিগাৰেট, বিপদযুক্ত ৰাসায়নিক দ্ৰব্য, ঔদ্যোগিক বিস্ফোৰক, বৈদ্যুতিক সা-সৰঞ্জাম, ঔষধ আদি কেইবিধমান দ্ৰব্যৰ বাহিৰে বাকীবোৰৰ ক্ষেত্ৰত চৰকাৰৰ নিয়ন্ত্ৰণ উঠাই দিয়া হ'ল। তোমালোকে ইতিমধ্যে গম পাইছা যে ভাৰতবৰ্ষৰ অৰ্থনৈতিক পৰিকল্পনাৰ প্ৰথম ছোৱাত ৰাষ্ট্ৰৰ নিয়ন্ত্ৰণ বেছি আছিল। গতিকে বহুতো দ্ৰব্যৰ ক্ষেত্ৰত বহুতো দ্ৰব্যত চৰকাৰৰ নিয়ন্ত্ৰণ আছিল। কিন্তু উদাৰীকৰণ নীতি গ্ৰহণ কৰাৰ পিছত কেইটামান দ্ৰব্যৰ বাহিৰে বেছিভাগ দ্ৰব্যৰ ক্ষেত্ৰত চৰকাৰৰ নিয়ন্ত্ৰণ উঠাই দিয়া হ'ল। অৱশ্যে প্ৰতিৰক্ষা উৎপাদন, আণৱিক শক্তি উৎপাদন আৰু ৰেল পৰিবহণ ব্যৱস্থা এতিয়াও চৰকাৰৰ হাততেই সুৰক্ষিত হৈ আছে। ছাত্ৰ-ছাত্ৰীসকল, উদাৰীকৰণ নীতি বিত্তীয় খণ্ডলৈকে সম্প্ৰসাৰিত হৈছিল। প্ৰথমতে ভাৰতবৰ্ষত কেৱল ৰাষ্ট্ৰকৃত বেংকসমূহে আছিল বিত্তীয় প্ৰতিষ্ঠান হিচাপে। কিন্তু উদাৰীকৰণ নীতি গ্ৰহণ কৰাৰ পিছৰ পৰাই ভাৰতীয় বেংক খণ্ডলৈকে বৈদেশিক বেংকৰ আগমন ঘটিছিল। অৰ্থাৎ বিদেশৰ বেংকৰ শাখা ভাৰতবৰ্ষত খুলিব পৰা হ'ল আৰু তেওঁলোকে ভাৰতবৰ্ষত ব্যৱসায় আৰম্ভ কৰি দিলে। আৰু যিবিলাকৰ পৰা ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় আয়লৈকো কিছু অৰিহণা আহিছিল। এইদৰে উদাৰীকৰণ নীতিৰ জৰিয়তে বহুতো ক্ষেত্ৰত থকা ৰাষ্ট্ৰৰ কঠোৰ নীতি শিথিল কৰি দিয়া হৈছিল। দ্বিতীয়তে চোৱা, দ্বিতীয় সংস্কাৰ হৈছে ব্যক্তিগতকৰণ। ব্যক্তিগতকৰণ কি? চৰকাৰী মালিকীস্বত্ব, নিয়ন্ত্ৰণ আৰু ব্যৱস্থাপনাৰ অধীনত থকা প্ৰতিষ্ঠানসমূহ যেতিয়া বেচৰকাৰী খণ্ডলৈকে মুকলি কৰি দিয়া হয় আৰু যি নীতিৰ দ্বাৰা এই কাৰ্য সম্পাদন কৰা হয়, আৰু সেই নীতিয়েই হৈছে ব্যক্তিগতকৰণ। অৰ্থাৎ চৰকাৰৰ অধীনত থকা প্ৰতিষ্ঠানসমূহ বা উদ্যোগসমূহ ব্যক্তিগত খণ্ডলৈকো মুকলি কৰি দিয়া যি নীতি, সেই নীতিয়েই হৈছে ব্যক্তিগতকৰণ, প্ৰাইভেটাইজেশ্যন। ব্যক্তিগতকৰণ দুই ধৰণে কৰিব পাৰি। কেনেকৈ কৰিব পাৰি? এক নম্বৰ হৈছে ৰাজহুৱা খণ্ডত থকা উদ্যোগবোৰৰ মালিকীস্বত্ব আৰু ব্যৱস্থাপনা, মেনেজমেণ্ট ব্যক্তিগত খণ্ডলৈকে স্থানান্তৰ কৰি ব্যক্তিগতকৰণ নীতি গ্ৰহণ কৰিব পাৰি। দ্বিতীয় হৈছে নিৰ্বিনিয়োজন নীতি প্ৰয়োগ কৰি। কিন্তু এই নিৰ্বিনিয়োজন নীতি কি? এই নিৰ্বিনিয়োজন নীতিৰ বিষয়ে মই তোমালোকক বুজাব চেষ্টা কৰো। কি এই নিৰ্বিনিয়োজন নীতি? চৰকাৰী খণ্ডৰ প্ৰতিষ্ঠানৰ অংশপত্ৰ মানে শ্বেয়াৰ কোনো ব্যক্তিক কিনিব দিয়া নীতিয়েই হৈছে নিৰ্বিনিয়োজন নীতি। এতিয়া কোনো এটা প্ৰতিষ্ঠান, চৰকাৰী খণ্ডৰ প্ৰতিষ্ঠান মানে চৰকাৰৰ অধীনত থকা প্ৰতিষ্ঠানৰ শ্বেয়াৰ বা অংশপত্ৰ কোনো ব্যক্তিয়ে কিনিব বিচাৰে, এতিয়া সেই ব্যক্তিক কিনিবলৈ দিয়াৰ যি নীতি আছে, সেই নীতিয়েই হৈছে নিৰ্বিনিয়োজন নীতি বা ইংৰাজীত কোৱা হয় ডিসইনভেষ্টমেন্ট বুলি কোৱা হয়। আৰু এই নিৰ্বিনিয়োজন নীতিৰ জৰিয়তে প্ৰতিষ্ঠানটোৰ সকলোখিনি মূলধন চৰকাৰৰ পৰা সংগ্ৰহ নকৰি কিছু অংশ ব্যক্তিগত খণ্ডৰ পৰাও সংগ্ৰহ কৰা হয়। অৰ্থাৎ সেই মূলধন এটা উদ্যোগ, চৰকাৰী উদ্যোগ চলিবৰ কাৰণে যি অৰ্থৰ প্ৰয়োজন হয়, সেই অৰ্থ কেৱল চৰকাৰৰ ফালৰ পৰা নাহি কিছু অংশ ব্যক্তিগত খণ্ডৰ পৰাও অহাৰ যি নীতি, সেই নীতিয়েই হৈছে নিৰ্বিনিয়োজন নীতি। তৃতীয় অৰ্থনৈতিক সংস্কাৰ হৈছে গোলকীকৰণ বা বিশ্বায়ন বা গ্লোবেলাইজেশ্যন। গোলকীকৰণ বা বিশ্বায়ন কি?
এখন দেশৰ অৰ্থনীতিৰ সৈতে বিশ্বৰ অন্যান্য দেশৰ অৰ্থনীতিৰ সংযোগ স্থাপন বা সংহতি সাধন কৰাটোৱে হৈছে গোলকীকৰণ বা বিশ্বায়ন ভাৰতবৰ্ষৰ অৰ্থনীতিৰ লগত বিদেশৰ অৰ্থনীতিৰ যি সংযোগ স্থাপন কৰা হয় সেই সংযোগ স্থাপন কৰাৰ যি নীতি সেই নীতিয়ে হৈছে গোলকীকৰণ বা বিশ্বায়ন এহাতে ক'ব পাৰি গোলকীকৰণ হৈছে উদাৰীকৰণ বা লিবাৰেলাইজেশ্যন আৰু ব্যক্তিগতকৰণ বা প্ৰাইভেটাইজেশ্যনৰ পৰিণতি অৰ্থাৎ গোলকীকৰণ উদাৰীকৰণ আৰু ব্যক্তিগতকৰণৰ ফলাফল বুলি ক'ব পাৰি যেতিয়া গোলকীকৰণ নীতি গ্ৰহণ কৰা হয় তেতিয়া বিশ্বৰ দেশসমূহৰ মাজত থকা অৰ্থনৈতিক দূৰত্ব হ্ৰাস হয় আৰু সকলোবোৰ দেশেই বা বিশ্বৰ সকলোবোৰ দেশেই এক সীমান্ত ৰহিত বিশ্বৰ দিশে ধাৱমান হয় অৰ্থাৎ এনেকুৱা লাগে যেন দেশসমূহৰ মাজত কোনো সীমা নাই আৰু এইটো সম্ভৱ হৈছে বিশেষকৈ ইন্টাৰনেটৰ ক্ৰমবৰ্ধমান ব্যৱহাৰৰ বাবে প্ৰযুক্তিবিদ্যাৰ বিশেষকৈ ইন্টাৰনেটৰ ক্ৰমবৰ্ধমান ব্যৱহাৰে গোলকীকৰণৰ প্ৰক্ৰিয়া অতি ক্ষিপ্ৰতৰ কৰি তুলিছে বিশ্বায়নে কিন্তু প্ৰতিযোগিতাৰ বাতাবৰণৰ সৃষ্টি কৰে এই বাতাবৰণে গ্ৰাহক আৰু উৎপাদক দুয়োটা শ্ৰেণীকেই লাভৱান কৰে কিন্তু এটা কথা মনত ৰাখিব লাগিব গোলকীকৰণৰ সময়ত গোলকীকৰণ নীতি গ্ৰহণ কৰাৰ সময়ত এই কথা মনত ৰাখিব লাগিব যাতে গোলকীকৰণৰ দ্বাৰা ৰাষ্ট্ৰৰ স্বাৰ্থৰ প্ৰতি কোনো ভাবুকি নাহে তদুপৰি গোলকীকৰণ প্ৰক্ৰিয়াত সোমাই পৰি কোনো ৰাষ্ট্ৰই বা কোনো দেশেই যাতে নিজৰ অৰ্থনৈতিক ক্ষমতাৰ লগতে ভাষা সাহিত্য সংস্কৃতি বিসৰ্জন নিদিয়ে ৰাষ্ট্ৰীয় স্বাৰ্থ অক্ষুণ্ণ ৰাখি গোলকীকৰণৰ সুফলসমূহ লাভ কৰিব পাৰি শিক্ষাৰ্থীসকল এই যে ভাৰতবৰ্ষত অৰ্থনৈতিক সংস্কাৰ সাধন কৰা হ'ল এই অৰ্থনৈতিক সংস্কাৰ সাধন কৰাৰ কিছুমান সুফলো আছে আৰু কিছুমান কুফলো আছে আহচোন আমি এই কুফলবিলাক প্ৰথমতে আলোচনা কৰো অৰ্থনৈতিক সংস্কাৰ সাধন কৰা হৈছিল বা অৰ্থনৈতিক সংস্কাৰৰ পৰিৱৰ্তন লোৱা হৈছিল অৰ্থনৈতিক উন্নয়নৰ হাৰ বৃদ্ধি কৰিবৰ কাৰণে কিয়নো ভাৰতবৰ্ষৰ অৰ্থনৈতিক পৰিকল্পনাৰ প্ৰথম চোৱাত উন্নয়নৰ হাৰ ঠিক কৰা হৈছিলে সুনিৰ্দিষ্ট কৰা হৈছিল এই উন্নয়নৰ হাৰ কিন্তু লাভ কৰিবলৈ সক্ষম নহল সেয়েহে অৰ্থনৈতিক উন্নয়নৰ হাৰ বৃদ্ধি হয় এই অৰ্থনৈতিক সংস্কাৰসমূহ গ্ৰহণ কৰাৰ পিছৰে পৰা ভাৰতবৰ্ষৰ অৰ্থনৈতিক উন্নয়নৰ হাৰ বৃদ্ধি হৈছে আৰু এই বৃদ্ধি আমি এইখন তালিকাৰ পৰাই গম পাম 1991 চনত অৰ্থনৈতিক উন্নয়নৰ হাৰ শতাংশ হিচাপত আছিল ভাৰতবৰ্ষৰ 3.5 আৰু অৰ্থনৈতিক সংস্কাৰৰ ফলত এই উন্নয়নৰ হাৰ বৃদ্ধি হৈ 2006-07 বৰ্ষত হয় গৈ 9.7 তাৰ পিছত কিছু পৰিমাণে কমি গৈ 2009 আৰু 13 বৰ্ষত হয় গৈ 6.7 কিন্তু তাৰ পিছত ক্ৰমান্বয়ে বাঢ়ি 2013-14 বৰ্ষত 7.2 হয় গৈ দ্বিতীয় সুফলটো হৈছে পাইকাৰী মূল্যসূচী পূৰ্বৰ তুলনাত যথেষ্ট পৰিমাণৰ হ্ৰাস হৈছে তৃতীয়তে ভাৰতবৰ্ষৰ কেন্দ্ৰীয় বেংক ৰিজাৰ্ভ বেংকত জমা হোৱা বৈদেশিক বিনিময়যোগ্য মুদ্ৰাৰ পৰিমাণ বৃদ্ধি হৈছে এই পৰিমাণ বৰ্তমান $619.37 বিলিয়ন আৰু এই তথ্য হৈছে 2021 বৰ্ষৰ আগষ্ট মাহৰ আৰু এই তথ্য তোমালোকে এই ৱেবছাইটটো গৈ পেলাই পাব পাৰা উল্লেখযোগ্য যে এই পৰিমাণ ভাৰতবৰ্ষৰ বৈদেশিক বিনিময়যোগ্য মুদ্ৰাৰ পৰিমাণ 1990-91 চনত $5.8 বিলিয়ন হে আছিল গতিকে আমি গম পালো যে বৈদেশিক বিনিময়যোগ্য মুদ্ৰাৰ পৰিমাণ অৰ্থনৈতিক সংস্কাৰৰ গ্ৰহণ কৰাৰ ফলত বৃদ্ধি হৈছে কুফল কি অৰ্থনৈতিক সংস্কাৰৰ কুফল কি এই সংস্কাৰ নীতিয়ে প্ৰতিযোগিতাৰ প্ৰসাৰ আৰু তীব্ৰতা দুইটাই বৃদ্ধি কৰিছে এই প্ৰতিযোগিতা কিন্তু সুস্থ হ'ব লাগিব যদিহে সুস্থ হয়
তেতিয়াহে জনসাধাৰণৰ ক্ৰয় ক্ষমতা বৃদ্ধি হ'ব। দ্বিতীয়তে, ভিন্ন পণ্যৰ প্ৰতি অত্যাধিক আসক্তিয়ে ভোগবাদী অৰ্থনীতিৰ সৃষ্টি কৰে আৰু সি নৈতিকতাৰ প্ৰতি ভাবুকি হ'ব পাৰে। তৃতীয়তে, গোলকীকৰণ বা বিশ্বায়নৰ ফলত দেশখনে নিজৰ পৰিচয় হেৰুৱাব নালাগিব। কিছু ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে গ্লোবেলাইজেশ্যনৰ ফলত জনসাধাৰণে নিজৰ পৰিচয় হেৰুৱায়। গতিকে এই কথা মনত ৰাখি গোলকীকৰণ বা বিশ্বায়নৰ নীতি গ্ৰহণ কৰিলেহে দেশ এখন আগুৱাই যাব পাৰিব, দেশৰ উন্নয়ন হ'ব। চতুৰ্থতে, বজাৰ কেন্দ্ৰিক অৰ্থনীতিয়ে যাতে দৰিদ্ৰ লোকক বঞ্চিত কৰিব নোৱাৰে সেইটো নিশ্চিত হ'ব লাগিব। শিক্ষাৰ্থীসকল, তোমালোকৰ লগত মই এই তিনিটা সংস্কাৰৰ বিষয়ে আলোচনা কৰিলো বিশদভাৱে। তোমালোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা পুনৰ চাবা, পুনৰ বুজিব পাৰিবা, একেবাৰে সহজ। এতিয়া তোমালোকলৈ মই কেইটামান প্ৰশ্ন আগবঢ়াইছো। প্ৰথম প্ৰশ্ন হৈছে, ভাৰতবৰ্ষৰ অৰ্থনৈতিক সংস্কাৰ প্ৰৱৰ্তনৰ মূল কাৰণসমূহ কি কি? কিয় এই সংস্কাৰ গ্ৰহণ কৰিবলগীয়া হৈছিল? প্ৰথমতে দিয়া তিনিটা কাৰণ আছে, এই তিনিটা কাৰণ এই প্ৰশ্নৰ উত্তৰ হিচাপে লিখিব লাগিব। দ্বিতীয় প্ৰশ্ন হৈছে, ভাৰতবৰ্ষৰ অৰ্থনৈতিক সংস্কাৰৰ তিনিটা সুফল উল্লেখ কৰা। সুন্দৰকৈ তোমালোকক মই তিনিটা সুফল পইণ্ট ৱাইজ দি দিছো, তোমালোকে ভিডিঅ'টো চাবা আৰু তাৰ পৰা লিখি উলিয়াবা। অৰ্থনৈতিক সংস্কাৰ প্ৰৱৰ্তনৰ ফলত সৃষ্টি হোৱা অসুবিধাসমূহ কি কি? 4টা অসুবিধা আছে, তোমালোকে চাই ল'বা আৰু লিখি ল'বা। চতুৰ্থ প্ৰশ্ন হৈছে, ভাৰতবৰ্ষৰ অৰ্থনৈতিক সংস্কাৰৰ ক্ষেত্ৰত উদাৰীকৰণ, ব্যক্তিগতকৰণ আৰু বিশ্বায়নে কেনেকৈ প্ৰভাৱ পেলাইছে চমুকৈ ব্যাখ্যা কৰা। গতিকে আমি এই তিনিটা সংস্কাৰৰ বিষয়ে লিখিব লাগিব। তোমালোকক ভিডিঅ'টোত মই তোমালোকক বুজালোৱেই, তোমালোকে সেইখিনি কথাই লিখি দিলে এই প্ৰশ্নৰ উত্তৰ হিচাপে হৈ যাব। উদাৰীকৰণ, ব্যক্তিগতকৰণ আৰু বিশ্বায়নৰ ওপৰত চমু টোকা লিখা। গতিকে চতুৰ্থ প্ৰশ্ন আৰু পঞ্চম প্ৰশ্নৰ উত্তৰ প্ৰায় একেধৰণৰেই হ'ব। গতিকে তোমালোকে এইকেইটা প্ৰশ্নৰ উত্তৰ লিখি থবা আৰু তোমালোকে পৰীক্ষাত সুন্দৰকৈ লিখিব পাৰিব। শিক্ষাৰ্থীসকল, আজিলৈ এই ভিডিঅ'টো মই শেষ কৰিব বিচাৰিছো। ইয়াৰ লগতে এই অধ্যায় অৰ্থনৈতিক উন্নয়ন নামৰ যি দ্বিতীয় অধ্যায় আছে, অৰ্থনীতি খণ্ডৰ, সমাজ বিজ্ঞান বিষয়ৰ অৰ্থনীতি খণ্ডৰ, ইমানতে অন্ত পৰিল। তোমালোকে ভালদৰে এই তিনিওটা ভিডিঅ' চাই এই অধ্যায়টো শেষ কৰিবা। আজিলৈ তোমালোকক মই এৰিছো। ধন্যবাদ।